হঠাৎ কেইটামান গুলি আহি ঘৰৰ ৱালত আঘাত কৰিলে পাকঘৰত ভাত বনাই থাকোঁতেই এটা গুলি কাণৰ কাষেদি পাৰ হৈ বেৰত লাগি ৰল কৰ পৰা হঠাৎ আহে এই বন্দুকৰ গুলীবোৰ কোনে কিয় আমাক লক্ষ্য কৰি যেতিয়াই তেতিয়াই গুলী চলায় যিমান মৃত্যুৰ ভয়ংকৰ দুমোজাত জীয়াই থাকিব লগা হৈছে ধেমাজিৰ এখন বিশেষ অঞ্চলৰ যিমান মৃত্যুৰ ভয়ংকৰ দুমোজাত জীয়াই থাকিব লগা হৈছে ধেমাজিৰ এখন বিশেষ অঞ্চলৰ বন্দুকৰ গুলীয়াগুলীৰ মাজত আতংকত জীয়াই আছে ধেমাজিৰ নীলখৰ শলখনিবাসীয়ে ধমাজিৰ চিলাপথাৰৰ সলখনি বাসীয়ে চিলাপথাৰ থানাত এজাহাৰ দিছে যদিও আতংক কমা নাই আজি প্ৰায় দুই তিনি বছৰৰ পৰাই সৃষ্টি হৈছে এই পৰিৱেশ যিকোনো মুহূৰ্তত অঞ্চলটোৰ বাসিন্দাসকলৰ ঘৰৰ বেৰ বা টিঙৰ ছাল ভেদ কৰি গুলীয়ে আঘাত কৰে ইতিমধ্যে এই ৰহস্যজনক গুলীৰ আঘাতত মৃত্যু হৈছে বহু পশুধনৰ ইফালে প্ৰশাসনক অৱগত কৰাৰ পিছতো কোনো ফল ধৰা নাই সেইবাবে জনতা সংবাদ মাধ্যমৰ কাষ চাপিছে পি এফ বা পুলিচৰ বেটেলিয়নৰ ফায়াৰিং ৰেঞ্জৰ প্ৰশিক্ষণৰ ক্ষেত্ৰৰ পৰা ওপৰি অহা গুলী আতংকই বিৰাজ কৰিছে অঞ্চলটোত

টিং ফুটা কৰি দিছে দেউতা কানে দি গৈছে তাৰ পৰা গৰু ছাগলীও ইয়াত বহুত মোৱা গৈছে তাৰপৰা সেইকাৰণে আপোনালোকক আগতেও ন এইটো গুলি ঘৰৰ ভিতৰতে ওলাইছে অঁ তেতিয়া মই ভাত বনাই আছিলোঁ ভাত বনাই থাকোতে ভয় খালো গুলিটোও ওলাই পৰিলে সেইডোখৰতে সোমালে তাৰপৰা সেইকাৰণে সিহঁতক কমপ্লেইন কিমান দিম হয় নহয় এই এতিয়া আৰ্মি কেইটাও আহিছিলে বেটেলিয়ানকেইটাও আহিছে বেটেলিয়ানে কৈছে মোৰ ভাগৰ গুলি নহয় আৰ্মিয়ে কৈছে মোৰ ভাগৰ গুলি নহয় তে তেওঁলোকে যদি ফুটুৱাইছে যদি সেইটো গুলি যদি তেওঁলোকৰ নহয় কাৰ হ'ব হয় নহয় আহিছে বেটেলিয়ানো আহিছে পুলিচো আহিছে তাৰপৰা দুবাৰ তিনিবাৰ আমাক কমপ্লেইন দিয়াও হ'ল আজিলৈকে ব্যৱস্থা নাই আজিলৈকে কৰা নাই তেওঁলোকে তাৰপৰা যদি আমাৰ ইয়াত যদি কোনোবাই যদি ল'ৰা ছোৱালী যদি কিবা এটা হৈ যায় কি হ'ব হয় নহয় তাৰপৰা সেইকাৰণে আমি কমপ্লেইন দিছোঁ আপোনালোকে সেইটো মতে এতিয়া কি কৰিব পাৰে আৰু কৈ দিয়ক